অনুষ্ঠানটো আজি 7টা বছৰ হ'ল যদিও 2টা বছৰ আমি পাতিব নোৱাৰিলোঁ কোভিড-19ৰ কাৰণে। অসম চৰকাৰৰ সহযোগত যোৱা 2টা বছৰ অনুষ্ঠিত কৰি যোৱা হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত 2টা বছৰ আমি অনুষ্ঠিত কৰিব নোৱাৰিলোঁ আৰু এতিয়া এই পঞ্চমবাৰৰ কাৰণে, যদিও 7টা বছৰ হৈছে, পঞ্চমবাৰৰ কাৰণে আজি এই অনুষ্ঠিত কৰিব পাৰিলোঁ। আমাৰ অসম চৰকাৰৰ সহযোগত আৰু সকলো ইয়াৰ আমাৰ জনপ্ৰতিনিধি, আমাৰ সাংসদ তপন কুমাৰ গগৈ, যোগেন মোহন আদিকে ধৰি সকলোৰ প্ৰচেষ্টাত আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। গতিকে এই অনুষ্ঠানটো আমি ভৱিষ্যত জীয়াই ৰাখিব লাগিব, যিহেতু এইটো এটা আমাৰ ঐতিহাসিক এটা অনুষ্ঠান বুলি আমি ভাবিছোঁ। যিটো জেগাত আমি এই অনুষ্ঠানটো যাৰ নামত পাতিছোঁ, যি নামৰ উদ্দেশ্যে পাতিছোঁ, অৰ্থাৎ এই চৰাইদেউ অঞ্চলটো এটা আমাৰ ঐতিহ্য আছে, যিটো য'ৰ পৰা আমাৰ অসমৰ জাতি, অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল। বৰভেটী হিচাপে, বৰ অসমৰ বৰভেটী হিচাপে প্ৰথম প্ৰতিষ্ঠা হৈছিল। গতিকে আজি এই অঞ্চলটো আমি অসমৰ লগতে, ভাৰতবৰ্ষৰ লগতে বিশ্বৰ মানত আমি জিলিকাই ৰাখিবলৈ যদি আমি চেষ্টা কৰোঁ বা জিলিকাই ৰাখিব পাৰোঁ, ভৱিষ্যত অসমীয়া জাতিটো আমি অন্তত 600 বছৰ ৰাজত্ব কৰা আহোম জনগোষ্ঠী, আহোম ৰজাসকলে প্ৰতিষ্ঠা কৰাই বা গঠন কৰা জাতিটোক আজিও যে শক্তিশালী এটা জাতি হিচাপে আমি চিনাকি দিব পাৰিছোঁ বা চিনাকি দি আছোঁ, এই কথাষাৰ আমি অন্তত বিশ্বৰ দৰবাৰত আমি প্ৰতিপন্ন কৰিব পাৰিম। আজি প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন কৰিলোঁ আৰু তাৰপাছত এতিয়া স্মৃতি তৰ্পণ আছে, তাৰপাছতে বৃক্ষৰোপণ, তাৰপাছতে আমাৰ সাংসদ মহোদয়ে আমাৰ মহোৎসৱৰ শুভাৰম্ভ কৰিব আৰু তাৰ উপৰিও তাৰ লাষ্ট কাৰ্যসূচী আছে এতিয়া আগবেলাৰ ভিতৰত আমাৰ বিপণীসমূহৰ বা খাদ্য মেলাৰ দ্বাৰ মুকলি কৰিব। তাৰ পৰৱৰ্তী সময়ত স্থানীয় কিছুমান শিল্পীসকলৰ খেল হেৰি হ'ব, অনুষ্ঠান হ'ব আৰু ৰাতিলৈ সাংস্কৃতিক সন্ধিয়া হ'ব। আজি 7 বছৰ আগতে চৰাইদেউ মহোৎসৱ আৰম্ভ কৰা হৈছিল। আমাৰ প্ৰত্যেকৰে উদ্দেশ্য আছিল যে চাউলুং চুকাফাই প্ৰতিষ্ঠা কৰা যিখন চৰাইদেউ ৰাজধানী, আৰু এই ৰাজধানীৰ বিষয়ে যাতে আমি উঠি অহা নতুন প্ৰজন্মক জনাব পাৰোঁ আৰু দেশ বিদেশৰ যিসকল পৰ্যটক আহে, সেই পৰ্যটকসকলে এই চৰাইদেউৰ বিষয়ে যাতে জানিব পাৰে, তেনেধৰণৰ চিন্তাৰে চৰাইদেউ মহোৎসৱ আয়োজন কৰা হৈছিল। আৰু ইয়াত আপোনালোকে দেখিছে যে আজি অসমৰ বিভিন্ন প্ৰান্তৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, জনসাধাৰণ আহিছে, বাহিৰৰ পৰ্যটকসকল আহে, আমাৰ ইয়াত থকা মৈদামবিলাক চাবৰ কাৰণে আহে, চৰাইদেউ ৰাজধানী থলীবিলাক চাবৰ কাৰণে আহে, আৰু এইবিলাকৰ বিষয়ে জনাৰ ব্যৱস্থা আমি কৰিবৰ কাৰণে আমি লৈছোঁ সকলোৱে। আৰু আমি এটা চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে আমাৰ দাবী আছিল আৰু আমি এটা ধাপ আগুৱাই গ'লোঁ। এইবাৰ চৰকাৰৰ তৰফৰ পৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰত কৰাৰ ক্ষেত্ৰত যিখিনি দচিয়াৰ প্ৰস্তুত কৰিব লাগে, সম্পূৰ্ণ দচিয়াৰ প্ৰস্তুত কৰি আমি ছাবমিট কৰিছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস যে আমি চৰাইদেউক এনেধৰণৰ চিন্তাৰে আগবঢ়াই লৈ যাব পাৰিম। আমি চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ আমি ঘোষণা কৰাৰ ক্ষেত্ৰত আমি সক্ষম হ'ম আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ লগে লগে চৰাইদেউ বহুখিনি উন্নত হ'ব, চৰাইদেউ বহুত ডেভেলপ হ'ব আৰু সমগ্ৰ বিশ্বই চৰাইদেউৰ বিষয়ে জানিব পাৰিব। আৰু সেইকাৰণে মোৰ দৃঢ় বিশ্বাস এই অঞ্চলৰ ৰাইজৰ সহযোগত, ইয়াত আমাৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া আছে, অসম চৰকাৰৰ সহযোগত আমি যি চৰাইদেউ মহোৎসৱ অনুষ্ঠিত কৰিছোঁ, এই চৰাইদেউ মহোৎসৱৰ যোগেদি আমি চৰাইদেউক বিশ্ববাসীৰ আগলৈ আমি উলিয়াই লৈ যাবৰ কাৰণে সক্ষম হ'ব পাৰিম।